नमस्कार दुपुरर शुरोनाम स्टुडियोत मैं प्रांचल आरम्भणिते ब्रेकिंग न्यूज पाकिस्तानर कराचीत भयंकर बोमा विस्फोरण कराची स्टक एक्सचेंजत बोमा विस्फोरण विस्फोरणत निहत हुई दुजन और पांच जनरो अधिक आहत बंदूकधारी सन्त्रासबादीक ग्रेनेडेरे आक्रमण करे स्टक एक्सचेंजत ग्रेनेड आक्रमणर लगते धाराषार गुलीबर्षण करे सन्त्रासबादीये निरापत्तारक्षीरे संघर्षत चारि सन्त्रासबादी निहत हुआर बातरि सन्मुखलै आहिछे पाकिस्तानर कराचीर पर खबर आहिछे भयंकर बोमा विस्फोरण तक संघटित कराची स्टक एक्सचेंज एक बोमा विस्फोरण विस्फोरण निहत दुजन आनफाले पांच जनों अधिक आहत बंदूकधारी सन्त्रासबादीये ग्रेनेडेरे आक्रमण करे स्टक एक्सचेंज ग्रेनेड आक्रमणर लगते धाराषार गुलीबर्षण करे सन्त्रासबादीये निरापत्तारक्षीरे संघर्षत चारि सन्त्रासबादी निहत हुआर बातरि आहिछे कराचीर स्टक एक्सचेंज एक भयंकर बोमा विस्फोरण संघटित हल कपि उठिल स्टक एक्सचेंज विस्फोरण इतिम्य दो निहतर खबर आम चलो पांच जनों अधिक आहत कि निहतर संख्या बृद्धि पार आशंका बंदूकधारी सन्त्रासबादीये ग्रेनेडेरे आक्रमण करिले स्टक एक्सचेंज धाराषार गुलीबर्षण करे सन्त्रासबादीये जार फलते यह भयंकर घटना संघटित हल और निरापत्तारक्षीरे संघर्षत इतिम्य चार सन्त्रासबादी निहत हर बातरी एबार बंगाईगांव उपायुक्त कार्यालय सील करा हुए उपायुक्त कार्यालय जिला आबकारी अधीक्षक कुंजलाल पाठकर गात कोविड 19 धरा पड़ार पिछते प्रशासने सामयिक भावे सील करार सिद्धांत लैसे जिला परिषद कार्यालय पर हम उपायुक्त कार्यालय काम काज उपायुक्त कार्यालय प्रतिजन विषय कर्मचारी स्वाब परीक्षा कर स्वास्थ्य विभागे इतिम्य अष्टम आरक्षी बाहिनीर अधिनायक अजागरण बसुमतारीर गात कोविड 19 धरा पड़ार पिछत होम क्वारेन्टाइनत रखा बंगाईगांव एस पी डि एस पी लगते डि आई जि शुक्रबारे उपायुक्त कार्यालय भिडिओ कन्फारेन्सत बसुमतारीर सहित एक अंश लैसी डि आई जि रौनक आली हजरीका एस पी सुबोध सोनवाल और डि एस पी मैत्री डेका এই সন্দৰ্ভত অধিক জনাব আমাৰ বঙাইগাঁও সংবাদদাতা উপানন্দই অভয়পুরী অষ্টম আরক্ষী বাহিনীর অধিনায়ক অজাগরণ বসুমতারীর গাত কোভিড 19 দেখা দিয়ার পিছত এইবার বঙাইগাঁও জেলার আবকারী অধীক্ষক কুঞ্জলাল পাঠকর গাত কোভিড 19 দেখা দিছে আর ইতিমধ্যে হুয়া দুয়া লাগিছে বঙাইগাঁও প্রশাসনও কিয়নো তেওঁৰ কার্যালয়টো বঙাইগাঁও উপায়ুক্ত কার্যালয়ের সংলগ্ন আসলে আর ইতিমধ্যে উপায়ুক্ত কার্যালয়ের যখন কর্মচারী আছিল বিষয়া আছিল সব সংগ্রহ কার্যসূচী আরম্ভ হয়েছে আর যে উপায়ুক্ত কার্যালয় আছিল সেয়া কিন্তু বঙাইগাঁও জেলা পরিষদের কার্যালয় স্থানান্তরণ করা হয়েছে আর সেয়া বঙাইগাঁও জেলা উপায়ুক্ত কার্যালয় স্থানান্তরণ করা হয়েছে বঙাইগাঁও জেলা পরিষদের কার্যালয় আর দেখবলে পাইছে এই সকল লোকর বর্তমান সব সংগ্রহ করে থাকা হয়েছে আর সাময়িকভাবে উপায়ুক্ত কার্যালয় বন্ধ ঘোষণা করা হয়েছে কিয়নো ইয়াতে কোভিড 19 উপস্থিতি ধরা পড়েছে আর ইয়ার পিছত প্রশাসনে যথেষ্ট সতর্কতামূলক ব্যবস্থা হিসাবে কার্যালয়টি সাময়িকভাবে সিল করেছে আর স্থানান্তরণ করেছে আর যখন কর্মচারী সংস্পর্শলে আসছে সকলখিনি কর্মচারী বিষয়ারে সব সংগ্রহ করে আছে আর একটা কথা কব লাগিব যে অষ্টম আরক্ষী বাহিনীর অধিনায়ক অজাগরণ বসুমতারীর ইতিমধ্যে সংস্পর্শলে অহার ফলত পশ্চিম সংমণ্ডলের ডিআইজি রৌনক আলী হাজরিকা আর এস পি সুবোধ সোনোয়াল ডি এস পি মৈত্রী ডেকা কোয়ারেন্টাইন করা হয়েছে আর শুক্রবারে আবেলি ভিডিও কনফারেন্সত উপায়ুক্ত কার্যালয়লে আসলে আর ডিজিপির সহিত ভিডিও কনফারেন্সত অংশ লৈছে আর ইয়ার পরবর্তী সময়ত অজাগরণ বসুমতারীর গাত কোভিড 19 দেখা দিলে আর ইয়ার পিছত প্রশাসনে সব সংগ্রহ করেছে আর হোম কোয়ারেন্টাইন করার ব্যবস্থা করেছে গতি দেখা গেছে ইতিমধ্যে প্রশাসনের হুয়া দুয়া লগা অবস্থা হয়েছে আর শেহতভাবে দেখা গেছে যে নিউ বঙাইগাঁও স্টেশনত স্ক্যানিংয়ের কামত জড়িত যুবক এগারীর গাত কোভিড 19 দেখা গেছে আর গতি এই সমগ্র কথাই কিন্তু উদ্বেগজনক বিষয় হয়ে পড়েছে সেই রেল স্টেশনত বহিরাজ্যের লোকসল অহাত স্ক্যানিংয়ের জড়িত আছিল সেই যুবকজন গতি এই মুহূর্তত একটা কথা কব লাগিব শঙ্কিত হয়ে পড়েছে সকল লোক এবার মহানগরীত লকডাউনের মাজতে ভয়ঙ্কর খবর সন্মুখলে আহিছে শিলপুখুরীত এজন পাচলি বেপারী করোনাত আক্রান্ত হয়েছে অশোক দাস নামের পাচলি বেপারীজন করোনাত আক্রান্ত হয়েছে দেওবারে নিশালৈকে পাচলি বিক্রি করেছিল অশোক দাসে
অশোক দাসৰ পৰা বহুলোকে কিনিছিল পাচলি তিনিদিন আগত অশোক দাসৰ সোৱাব পৰীক্ষা কৰা হৈছিল পৰীক্ষাৰ ৰিপৰ্ট নহাকৈ পাচলি বিক্ৰী কৰিছিল অশোকে নবগ্ৰহলৈ যোৱাৰ পথত অশোক দাসৰ ঘৰ অশোক দাস কৰোনা পজিটিভ হোৱাৰ পিছতেই সমগ্ৰ শিলপুখুৰীত এতিয়া আতংকময় পৰিৱেশে বিৰাজ কৰিছে মহানগৰীত লকডাউনৰ মাজতে আহিছে এই ভয়ংকৰ খবৰটো আমি পুনৰ জনাইছো শিলপুখুৰীত এজন পাচলি বেপাৰী কৰোনাত আক্ৰান্ত হৈছে অশোক দাস নামৰ পাচলি বেপাৰীজন কৰোনাত আক্ৰান্ত হোৱাৰ খবৰ আহিছে দেওবাৰে নিশালৈকে পাচলি বিক্ৰী কৰিছিল অশোক দাসে অশোক দাসৰ পৰা বহুলোকে কিনিছিল পাচলি তিনিদিন আগত অশোক দাসৰ সোৱাব পৰীক্ষা কৰা হৈছিল পৰীক্ষাৰ ৰিপৰ্ট নহাকৈ পাচলি বিক্ৰী কৰিছিল অশোকে নবগ্ৰহলৈ যোৱাৰ পথত অশোক দাসৰ ঘৰ অশোক দাস কৰোনা পজিটিভ হোৱাৰ পিছতে সমগ্ৰ শিলপুখুৰীত আতংকৰ সৃষ্টি হৈছে ইয়াতে ৰাতিপুৱা আজি 5:30 বজাত যোৱাকালি 5:30 বজাৰ পৰা বেপাৰ বজাৰ কৰি আনি ইয়াতে মানুহক বিক্ৰী কৰি শেষ কৰি দিছে এশ শ শ মানুহে কালি চব্জি কিনিছে তাহাঁতৰ পৰা গতিকে মই তাক 5:00 বজাত মাতিলোঁ মাতি কিনে ক'লোঁ যে তই তোৰ ভাইৰাৰ অসুখ হৈ আছে কি হৈছে কৈছে বোলে নাই তাৰ জ্বৰ উঠি আছিল কিন্তু চোৱাইপটো দিয়া হৈছে আৰু তাৰ ৰিপৰ্টটো চাই দিম মই চাৰিদিন পিছত ৰিপৰ্ট দিয়াটো ডাঙৰ কথা নহয় ৰিপৰ্টটো দিয়াৰ লগতে তোক হস্পিটেলৰ পৰা কি কৈছিল তেতিয়া সি কৈছিল যে হস্পিটেলে আমাক চাৰিদিনৰ কাৰণে কোৱাৰেণ্টাইন কৰিব দিছিল মই তেতিয়া তই চাৰিদিনৰ কাৰণে কোৱাৰেণ্টাইন কিয় থকা নাই আজি কিয় তই হাজাৰ হাজাৰ মানুহক চব্জি বিক্ৰী কৰি কিনে মানুহক ইমান ধ্বংস কৰি দিলি কিয় তাক মই ধমকি দিলোঁ ধমকি দিয়াৰ পিছত সি গুচি গ'ল 7:30 বজাত হস্পিটেলৰ পৰা মানুহ আহি তাক লৈ গুচি গৈছে 7:30 এনেকুৱা 7:30 বজাত হস্পিটেল গৈছে কালি মই স্পেচিয়েলি কৈছোঁ যে যিমানখিনি মানুহে এই তাৰ পৰা চব্জি কিনিছে গোটেইখিনি মানুহে নিজক ছেভ কৰিবৰ কাৰণে হয় চোৱাইপ টেষ্ট কৰক নহয় হোম কোৱাৰেণ্টাইন কৰক গোটেইখিনি নিজে এলাৰ্ট হৈ যাব লাগে তাৰ ইয়াতকৈ মোৰ আৰু বেলেগ ব্যৱস্থা একো নাই হয় বিপদ মাতি আনিছে মানে মই মানে গোটেই ৰাতি কালি টোপনি হোৱা নাই মোৰ ঘৰটো এই এইটো বেক চাইডতে ইয়াতে দোকান দিয়ে মোৰ বেক চাইডতে মোৰ ঘৰ ঘৰত মানে বুঢ়ী মা আছে বাচ্ছা আছে চব মানে এইটোৰ কাৰণে মানে বিৰাট চিন্তা লাগিছে কি হ'ব কি নাই মানুহখিনি যে কিয় সজাগতা মানে এইটোৱে মই ক'ব নোৱাৰোঁ হোৱাই দে আৰ প্লেয়িং চ' ফুলিছ আই ডোণ্ট নো কিহৰ কাৰণে কি হৈছে মানে এতিয়া সিহঁতক মতো মই প্ৰশাসনক এটা কৈছোঁ যে এই ফুটপাথত যাতে বজাৰ নিদিয়ে আৰু ৰাতিপুৱাৰ পৰা দিছে পুৰা এক গাড়ী মাল আনিছে এক গাড়ী মাল আনি কিনে শেষ কৰি দিছে মাল হাজাৰ হাজাৰ মানুহ লৈছে 5:30 বজাৰ পৰা দিছে দোকান অঁ ৰাতিলৈকে 5:00-5:30 দোকান দিছে একদম মানে শেষ বুজাই কৰি মাল আনিছে এক গাড়ী মাল আনিছে ইয়াতে নুমলীগড়ত পথৰ দুৰৱস্থাৰ বাবে কৰুণ মৃত্যু সাৱতিলে এগৰাকী মহিলাই হাঙি কৰি চিকিৎসালয়লৈ নিয়াৰ পথতে মৃত্যু হ'ল মহিলাগৰাকীৰ এই দৃশ্য নুমলীগড়ৰ লেটেকু চাপৰি নেপালী গাঁও অঞ্চলৰ পথৰ দুৰৱস্থাৰ বাবে চিকিৎসালয়লৈ নিয়াৰ পথতে মৃত্যু হয় চন্দ্ৰমায়া চুব্বা নামৰ মহিলাগৰাকীৰ উচ্চ ৰক্তচাপত আক্ৰান্ত মহিলাগৰাকীক চিকিৎসালয়লৈ নিবলৈ অঞ্চলটোত নোসোমাই এম্বুলেঞ্চ বা অন্য কোনো বাহন উপায়ন্তৰ হৈ পৰিয়ালৰ লোকে এখন কাপোৰেৰে হাঙি কৰি চিকিৎসালয়লৈ নিয়াৰ ব্যৱস্থা কৰে মহিলাগৰাকীক প্ৰায় 1.5 কিলোমিটাৰ পথ পৰিয়ালৰ লোকে হাঙি ভাৰ কৰি গাড়ীত উঠাওঁতে বহু সময় লগাত আধা ৰাস্তাতেই মৃত্যু সাৱটি লয় এই ঘটনাই উদঙাই দিছে ৰাজ্যৰ গ্ৰাম্য অঞ্চলৰ উন্নয়নৰ প্ৰকৃত ছবিখন মহিলাগৰাকী হঠাৎ প্ৰেচাৰৰ কিবা ট্ৰাবুল আছিলে প্ৰেচাৰ ষ্ট্ৰক হৈছিল প্ৰেচাৰ ষ্ট্ৰক হোৱাত তেখেতক হস্পিটেল নিবৰ কাৰণে আমি গাড়ীবিলাক যোগাযোগ কৰিছিলোঁ এম্বুলেঞ্চ মাতিছিলোঁ কিন্তু ৰাস্তাৰ দুৰৱস্থা দেখি এম্বুলেঞ্চ বা কোনো এখন প্ৰাইভেট গাড়ী ইয়ালৈ নাহিল নহাৰ দুখত চাঙিৰে প্ৰায় 2 কিলোমিটাৰমান নিয়াৰ পিছত তাৰপিছত ৰেলৱে ক্ৰছিং যিটো আছে তাত পাৰ হোৱাৰ পিছত এখন গাড়ীয়ে ৰোগীজনক আমি টাউনশ্বিপলৈ লৈ গৈছোঁ ইতিমধ্যে টাউনশ্বিপ গেট নোপোৱাৰ আগতে ৰোগী মৃত্যু হৈছে গতিকে আমি আজি সঁচাই বৰ দুখিত কোকৰাঝাৰত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে তাৰংগুৰি সূতাৰপাৰাত এক উদ্ধাৰ হৈছে মুণ্ডহীন মৃতদেহটো এগৰাকী বিবাহিতা মহিলাৰ মৃতদেহ প্ৰত্যক্ষ কৰে ৰাইজে ধান ৰুবলৈ যাওঁতে একাংশ ৰোৱনীয়ে প্ৰত্যক্ষ কৰে মৃতদেহটো মহিলাগৰাকী সাতিৰাম বসুমতাৰীৰ দ্বিতীয় পত্নী বিমলা বসুমতাৰী বুলি চিনাক্ত হৈছে খবৰ আহিছে কোকৰাঝাৰৰ পৰা এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে তাত তাৰংগুৰি সূতাৰপাৰাত উদ্ধাৰ হৈছে মুণ্ডহীন মৃতদেহটো এগৰাকী বিবাহিতা মহিলাৰ এই মৃতদেহ ধান ৰুবলৈ যাওঁতে একাংশ ৰোৱনীয়ে প্ৰত্যক্ষ কৰে মৃতদেহটো মহিলাগৰাকী সাতিৰাম বসুমতাৰীৰ দ্বিতীয় পত্নী বিমলা বসুমতাৰী বুলি ইতিমধ্যে চিনাক্ত হৈছে
ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি ধুবুৰী আৰু দক্ষিণ শালমৰা মানকাছৰ মাজত নাও সেৱা বন্ধৰ নিৰ্দেশ দিছে জিলা প্ৰশাসনে। এই নিৰ্দেশ কাৰ্যকৰী কৰিবলৈ আভ্যন্তৰীণ জল পৰিবহণক তাৎক্ষণিক ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে প্ৰশাসনে। কিন্তু পুৱাৰে পৰা বিপৰীত ছবি দেখা গৈছে। বিপদজনকভাৱে ভৰা নৈত বৰ্তমানেও অব্যাহত আছে নাৱৰ চলাচল। ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পাইছে আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি ধুবুৰী আৰু দক্ষিণ শালমৰা মানকাছৰ মাজত নাও সেৱা বন্ধৰ ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে। কিন্তু এই নিৰ্দেশ কাৰ্যকৰী কৰিবলৈ আভ্যন্তৰীণ জল পৰিবহণক তাৎক্ষণিক ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে যদিও পুৱাৰে পৰা বিপৰীত ছবিহে দেখা গৈছে। বিপদজনকভাৱে ভৰা নৈত বৰ্তমানেও অব্যাহত আছে নাৱৰ চলাচল। অধিক জনাব আমাৰ সতীৰ্থ সংবাদদাতা জ্যোতিৰ্ময়ে। হয়, ব্ৰহ্মপুত্ৰ পানী বিপদসীমাৰ ওপৰেদি ব্ৰহ্মপুত্ৰ বৈছে ধুবুৰীত। ধুবুৰীত বৰ্তমানে বিপদসীমাৰ পৰা প্ৰায় 1 মিটাৰ ওপৰেদি বৈছে ব্ৰহ্মপুত্ৰ। আৰু সেই ক্ষেত্ৰত কিন্তু দেখা হৈছে জিলা প্ৰশাসনে ইতিমধ্যে এখন নিৰ্দেশ জাৰি কৰিছে, যিখন নিৰ্দেশত সকলো ধৰণৰ ব্যক্তিগত যি নাও সেই নাও চলাচল বন্ধ কৰি দিছে। কাৰণ এটাই, কাৰণ যিকোনো ধৰণৰ যিকোনো মুহূৰ্তত ডাঙৰ দুৰ্ঘটনা হ'ব পাৰে। কিন্তু আমি ব্ৰহ্মপুত্ৰৰ বুকুত এই দৃশ্য বৰ্তমানে দেখুৱাই আছোঁ। নাও কিন্তু চলি আছে, বিভিন্ন ঠাইৰ পৰা নাৱত যাত্ৰী কঢ়িয়াই ইতিমধ্যে ধুবুৰীলৈ আহি আছে। আৰু কিছু ক্ষেত্ৰত দেখা গৈছে চৰকাৰী যে নিৰ্দেশ, সেই নিৰ্দেশৰ তেওঁলোকে অমান্য কৰিছে বুলি ক'ব লাগিব। কাৰণ ইতিমধ্যে আমি দেখা পাইছোঁ, আমি ৰাতিপুৱাৰ পৰা বহুকেইখন নাও বিভিন্ন চৰৰ পৰা বৰ্তমান নাওসমূহ আহি আছে ধুবুৰীলৈ। আৰু সেই ধুবুৰীত অহাৰ যি চৰকাৰী যি নিষেধাজ্ঞা, যে কোনো ধৰণৰ দুৰ্ঘটনা যেন সংঘটিত নহয় তাৰ কাৰণে চৰকাৰী যি নিষেধাজ্ঞা, যি নাও চলাব নালাগে ব্ৰহ্মপুত্ৰত, যিহেতু বৰ্তমানে বিপদসীমাৰ ওপৰেদি গৈছে, যিকোনো সময়ত ডাঙৰ ধৰণৰ কিবা ধৰণৰ দুৰ্ঘটনা হৈ যাব পাৰে। সেই নিষেধাজ্ঞা কিন্তু বৰ্তমানে অমান্য কৰা পৰিলক্ষিত হৈছে আৰু নাও কিন্তু ব্ৰহ্মপুত্ৰৰ বুকত বৰ্তমান চলি আছে। এয়া আমি আমাৰ কেমেৰা পাৰ্চন ৰাজাশৰ্মাই দৃশ্য আপোনালোকক দেখুৱাইছে। ব্ৰহ্মপুত্ৰৰ ধুবুৰী বৰ্তমান আমি নেতাধিভনী ঘাটৰ সন্মুখতে আছোঁ আৰু নেতাধিভনী ঘাটৰ সন্মুখতে এনেকৈ নাওবোৰ ৰাতিপুৱাৰ পৰা অহৰহ এনেকৈ নাও চলি আছে আৰু যাত্ৰী লৈ পেলাই তেওঁলোকে চলি আছে। কেৱলমাত্ৰ এটা কথা আছিল যে যিহেতু বস্তু পৰিবাহী বা চৰকাৰী নাৱৰ বাহিৰে আন কোনো নাও চলিব নোৱাৰে তেনেকুৱা নিৰ্দেশখনত ইতিমধ্যে উল্লেখ আছিল। কিন্তু সেই ক্ষেত্ৰত দেখা গৈছে এই নিৰ্দেশখনক অমান্য কৰা কিছু পৰিমাণে পৰিলক্ষিত হৈছে আৰু বৰ্তমানেও কিন্তু যাত্ৰীবাহী সেই নাওসমূহৰ চলাচল ব্ৰহ্মপুত্ৰৰ বুকুত অব্যাহত আছে, যাৰ কাৰণে যিকোনো সময়ত ডাঙৰ দুৰ্ঘটনা হ'ব পাৰে। সেয়া কিন্তু চৰকাৰে ইতিমধ্যে এক নিৰ্দেশযোগে জাৰি কৰিছিল, কিন্তু সেই নিৰ্দেশ কিন্তু অমান্য কৰা বৰ্তমানে পৰিলক্ষিত হৈছে।